নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। আজি আমি জানিম বিশ্ব পৰিৱেশ দিৱস মানে কি আৰু কেতিয়া পালন কৰা হয়, ইয়াৰ হিষ্ট্ৰী বা ইতিহাস আৰু 2020 বৰ্ষৰ থিমছ কি আছে সকলো এই ভিডিঅ'ত জানিম। গতিকে ভিডিঅ'খন প্ৰথমৰ পৰা শেষলৈ নিশ্চয় চাব। বিশ্ব পৰিৱেশ দিৱস মানে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে। 5 জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস পালন কৰা হয়। বিশ্ব পৰিৱেশ দিৱস পালন কৰা মূল উদ্দেশ্য হৈছে পৃথিৱীখনক ৰক্ষা কৰা, মানে মানুহে নিজৰ প্ৰয়োজনীয় অভাৱ পূৰ কৰাৰ কাৰণে যদে মদে গছ গছনি কাটি, নদ নদী পানীৰ প্ৰদূষণ কৰি, বিভিন্ন ৰাসায়নিক সাৰৰ ব্যৱহাৰ কৰি মাটিৰ উৰ্বৰতা নষ্ট কৰিছে, বায়ুমণ্ডলত নাইট্ৰজেন গেছ বৃদ্ধি হৈছে আৰু জীৱ জন্তু দিনে দিনে কমি আহিছে। গতিকে এই বিশ্ব পৰিৱেশ দিৱস পালন কৰি মানুহক বুজাব বিচাৰিছে, এৱাৰনেছ কৰিব বিচাৰিছে যে এই পৃথিৱীত মানুহৰ বাহিৰে আন সকলো বস্তুকে ভালকৈ জীয়াই থকাৰ অধিকাৰ আছে আৰু এই গছ গছনি জীৱ জন্তু থাকিলেহে আমিও জীয়াই থাকিম। গতিকে প্ৰত্যেক মানুহৰে কৰ্তব্য আছে যে ইয়াক ৰক্ষা কৰা। হিষ্ট্ৰী বিশ্ব পৰিৱেশ দিৱসৰ ইতিহাস। বিশ্ব পৰিৱেশ দিৱস ইউনাইটেড নেশ্যনত পোনপ্ৰথমে সাধাৰণভাৱে এছেম্বলি কৰিছিল 1972 চনত আৰু 2 বছৰৰ পাছত প্ৰথমবাৰৰ বাবে বিশ্ব পৰিৱেশ দিৱস ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে পালন কৰিছিল। আৰু তেতিয়া থিমছ আছিল অনলি ওৱান আৰ্থ। বিশ্ব পৰিৱেশ দিৱসৰ 2020 বৰ্ষৰ থিমছ হৈছে টাইমছ ফৰ নেচাৰ, মানে প্ৰকৃতিৰ বাবে সময়। বৰ্তমান বিশ্বত কোভিড-19 সংক্ৰমণৰ ঘটনা ঘটি থকাৰ প্ৰতি লক্ষ্য ৰাখি এই দিৱসটি চৰকাৰে ডিজিটেলি পালন কৰাৰ আদেশ দিছে। আৰু এইটো কমে হয় যে মানুহে ভালকৈ প্ৰকৃতিৰ লগত যোগাযোগ ৰাখিবৰ সুবিধা পাইছে। গতিকে সকলোৱে নিজৰ নিজৰ ঘৰত এজোপাকৈ গছপুলি ৰোপণ কৰি বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰক আৰু প্ৰকৃতিক সুৰক্ষা কৰক। বিশ্ব পৰিৱেশ দিৱস বুলিলে ইমানেই, আৰু সকলোকে মোৰ তৰফৰ পৰা বিশ্ব পৰিৱেশ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।